বদৰদিন ৰাজবন দাঙিৰে বহুদিন ধুবুৰীত নাই ধুবুৰীৰ সংসদগৰাকী প্ৰচাৰত নাই কিছুদিন আগত আহোঁতে তেওঁ ক'লে বোলে ৰখিবলৈছে মোৰ ভাই যিদিনাই মোৰ নামটো ওলাল সেইদিনাই ক'লে যে তেওঁ বোলে বুঢ়া বাঘ মই বোলে ছাগলী মোক চোবাই চোবাই খাব আৰু দাঁত তেওঁ লণ্ডনৰ পৰা লগাই আহিব তাৰমানে এতিয়াৰ দাঁতকেইটাৰে তেওঁৰ নহ'ব তেওঁ নিজেহে কৈছে কেতিয়া যাব লণ্ডন কেতিয়া দাঁত লগাব কেতিয়া খাব তেওঁটো বৈশ্যতা চিকাৰেই কৰিলে কালি আকৌ তেওঁ কৈছে যে ৰকিবলৈছেনে মোক বুঢ়া বাঘ বুলি কৈছে মই এতিয়াও বিয়া কৰিব পাৰোঁ মই ক'তো কোৱা নাই তেওঁ বুঢ়া বাঘ বুলি তেওঁ নিজৰ বোধে বিয়া কৰাৰ ইচ্ছা সেইকাৰণে মোৰ মুখত বেলেগ কথা উলিয়াইছে মই এইবিলাক কথা নকওঁ তেওঁ মানুহ তেওঁ ইয়াত কি কৰিলে কি নকৰিলে এন আৰ চিৰ সময়ত ফিফটি ওৱান ছেভেণ্টি ওৱান আপোনাৰ ভিত্তি বছৰৰ সময়ত ছুপ্ৰিম ক'ৰ্টত কোন উকিলক ধৰিলে তেওঁ কেছ উড্ৰ কৰিছেনে নাই ডি ভোটাৰৰ হাই কৰ্টৰ পৰা দুহেজাৰ একৈছ চনত সেই কথাবিলাকৰে কৈফত তলপ কৰিছে ৰাইজে ৰাইজৰ কৈফ্যতেৰে উদ্ধাৰ দিব লাগে মই কেতিয়াও নকওঁ তেওঁক ক'তো কোৱা নাই মোক যদি ক'ৰবাত দেখাব পাৰে মোক যি শাস্তি দিয়ে মই ল'ম কেতিয়াও কোৱা নাই বুঢ়াবাক বুলি তেওঁ বিয়া কৰে নকৰে সেইটো তেওঁৰ কথা তেওঁৰ লগত আমাৰ এই কি কথা আছে মানুহৰ কাম কৰিলে নাই আজি পাণবাৰী মছজিদত আহিছোঁ ইয়াত আহিও মানুহৰ বিৰুদ্ধে তেওঁৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ পোন্ধৰ বছৰ থকাৰ ফলত তেওঁ এটা শিলগুটি এটা ইয়াত পেলোৱা নাই বুলি কৈছে যিজন মানুহে এটা শিলগুটি পেলোৱা নাই তেওঁ আকৌ তৰুণ গগৈৰ দিনত মুকুল চাংমাৰ দিনত ইউ পি এ চৰকাৰৰ দিনত চেংচন হৈ কাম চলি থকা ফুলবাৰী ব্ৰীজখনৰ কেডিটটো ল'ব যায় এজন শিলগুটি পেলাব নোৱাৰে মানুহজনে এটা ৰাস্তাত এটা শিলগুটি নাই তেওঁৰ দ্বাৰা তেওঁ আকৌ কুলবাৰী ব্ৰীজ যিখন অসম আৰু মেঘালয়ে সংযোগ কৰিছে য'ত দুহেজাৰ আঠ চনত তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী ডাঙৰ থাকোঁতে ইফালে মুকুল শৰ্মা মেঘালয়ত আপোনাৰ চিফ মিনিষ্টাৰ থাকোঁতে ইউ পি এ চৰকাৰৰ অধ্যক্ষা ছোনিয়া গান্ধী মনমোহন সিং প্ৰধানমন্ত্ৰী থকা অৱস্থাত এই কামখিনি হৈছে তেওঁ এতিয়া সেইখন কৰা বুলি কয় গতিকে এই বাকী ভোকাবিলাক তেওঁ বুজি পাইছে মানুহে তেওঁ যে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ লগত যে তেওঁৰ দৰম মৰম এই কথাখিনিকে তেওঁৰ ৰাইজে আজি আপত্তি যে আপোনালোকক আমি ধুবুৰীৰ পৰা পঠিয়ালোঁ আৰু আপুনি আমাক অত্যাচাৰ কৰা হিমন্ত বিশ্ব শৰ্মাক আপোনালোকে সমৰ্থন কৰে আৰু সেইকাৰণেই এইবাৰ বদৰদিন আজমল ডাঙৰীয়াক প্ৰত্যাখ্যান কৰিবলৈ খুজিছে ৰাইজে সেইকাৰণে তেওঁ ৰাজনৈতিক কথা ক'ব লাগে ক'ত তেওঁ বিয়া কৰিব ক'ত বিয়া নকৰিব সেইবিলাক কথা কৈছে